বিহালী তিতা ভাতৰ মালিকৰ দাদাগিৰি মাটি খননৰ নামত ধ্বংস কৰিছে কৃষি ভূমি এইটো হল বিহালীৰ শিয়ালমাৰীৰ NSB2 ইটা ভাতা ইটা ভাতাটোৰ মালিক মহম্মদ নাজিৰ হুছেইন চাওক নাজিৰ হুছেইন নামৰ ইটা ভাতাৰ মালিকজনে সাধাৰণ ৰাইজৰ অভাৱ অভিযোগ আওকাণ কৰি কেনেদৰে কৃষি ভূমিতে মাটি খনন কৰি সৃষ্টি কৰিছে বৃহৎ বৃহৎ গাঁতৰ বছৰ বছৰ ধৰি ইটা ভাতৰ বাবে ভূমি খনন কৰি শিয়ালমাৰীৰ পাৰিপাৰ্শ্বিকতাৰ প্ৰতি আনিছে ভয়াৱহ ভাবুকি জেচিবি ফকলেণ্ড লগাই ফুফুলা কৰিছে বৃহৎ পাহাৰ দিনে নিশাই গাঁৱৰ মাজেৰে ভাতালৈ যায় অজস্ৰ মাটি ভৰ্তি ট্ৰাক যাৰ বাবে বিহালীৰ এই অঞ্চলটোত সৰু সৰু ল'ৰা ছোৱালীৰ জীৱনক লৈ সংশয়ত ভুগিব লগা হৈছে অভিভাৱকসকল আনকি মাটি কঢ়িওৱা ট্ৰাকৰ গতিৰ বাবে কেইবাটাও ঘৰৰ পকী বেৰত ফাট মেলাৰো অভিযোগ উঠিছে উল্লেখ্য যে বাৰিষা কালত এনে গাঁততেই পৰি অঞ্চলটোৰ কেইবাটাও শিশুৰ মৃত্যু পৰ্যন্ত হৈছে ৰাইজে বাৰে বাৰে অভিযোগ দি আহিছে যদিও নাজিৰ হুছেইনে কৌশলেৰে জিলা প্ৰশাসনক মেনেজ কৰাৰ অভিযোগ বাৰে বাৰে উঠি আহিছে আচলতে বিহালীত একাংশ ইটা ভাটাৰ যি স্বত্বাধিকাৰী আছে তেওঁলোকে এক প্ৰকাৰ ইয়াত গুণ্ডাৰাজ সৃষ্টি কৰিছে আৰু গুণ্ডাৰাজ কৰি পেলাই তেখেতে ইটা ভাটা চলাই আছে আৰু এই ক্ষেত্ৰত মই প্ৰথমেই যে আমাৰ বিশ্বনাথ জিলাৰ প্ৰশাসনে চকু মুদা কুলিৰ ভাও ধৰি আছে NSB2 ভাটাটো আছে ইয়াৰ স্বত্বাধিকাৰী কোনো গুৰু গোসাঁই নামানে আৰু বিশেষকৈ যি কৃষিভূমি বিশেষকৈ আমাৰ বিহালী সমষ্টিটো হৈছে কৃষি কৰা লোকৰ সংখ্যা যথেষ্ট আৰু ইয়াৰ যি কৃষিভূমি আছে এই কৃষিভূমি সম্পূৰ্ণভাৱে বিনষ্ট কৰা হৈছে এই কৃষিভূমিৰ পৰা অকৰ্তৃত্বশীলভাৱে অবৈধভাৱে মাটি কাটি পেলাই ইটা ভাটাত ইটা বনাই আছে কিন্তু আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে এটা গোপন বুজাবুজি আছে আৰু সেই গোপন বুজাবুজি সূত্ৰতে এই এনেধৰণে অবৈধ কৃষিভূমিৰ পৰা যি মাটি কাটি তেওঁলোকে এটা ৰমৰমীয়া ব্যৱসায় চলাই আছে এই ব্যৱসায়টো বন্ধ হ'ব লাগে আৰু বিশ্বনাথ জিলা আমি আগতেও কৈছোঁ যে প্ৰশাসনটো একেবাৰে সোপাঢিলা হৈছে ইয়াত যোনে যি ইচ্ছা তাকেই কৰিব পাৰে ইয়াত বুজাবুজি কৰিব পাৰে সকলোখিনি কৰিব পাৰে নাজিৰ হুছেইনৰ এই ইটা ভাতাটোৰ আৰু কেতবোৰ অনিয়মৰ তথ্য হাতত পৰিছে NB News-ৰ শীঘ্ৰে বেকগ্ৰাউণ্ডত NSB2 ইটা ভাতাৰ A to Z সম্প্ৰচাৰ হ'ব বিহালীৰ পৰা পলাশ প্ৰিয়ম NB News NB News সহজ সৰল ভাষাত নৱভাৰতৰ কথা।